Hello everyone, this is Tanisha and welcome back to another vlog. সপ্তাহৰ মূৰত যিহেতু এদিনেই পাওঁ নিজলৈ বুলি গতিকে সেইখিনি টাইমটো নিজক দিবই লাগিব আৰু ইয়াত দেখিছে আজি আমি কি কৰি আছোঁ একচুৱেলি কি হয় আমাৰ কেম্পাছৰ ভিতৰতে বয়োজনী গোটেই পাৰ্লাৰ কামখিনি কৰে গতিকে আমি টাউন নোযোৱাকৈ হৈ যায় গতিকে আহিলোঁ বৌৰ ওচৰত ইয়াত ৰি মই হেয়াৰ কাট কৰি আছে আৰু পঞ্চমী বাই ফেচ ক্লিন আপ কৰি বহি আছে ইয়াত দেখিছে তেনেকুৱাতে খুব ভাবিলোঁ ময়ো এইখিনি কাটি দিওঁ নেকি যিহেতু মোৰ হেয়াৰখিনিও বহুত ডেমেজ হৈ গৈছে এনেকৈ ডেমেজ হেয়াৰখিনি ৰাখিলেও যিহেতু একো লাভ নাই যিহেতু মোৰ চুলিখিনি ইমান দীঘল আৰু নৰ্মেলি ষ্ট্ৰেইট গতিকে মই মেলি কিবা কিবি কৰি থাকোঁ ন এনেকৈ থাকিলে মানে বেছিকৈ চুলিটো ডেমেজ হোৱাৰ চান্সটো বেছি আৰু সেইকাৰণে বেছি ভাবি নাথাকি হেয়াৰ কাট কৰি মই লগে লগে স্পাটো কৰি দিলোঁ কাৰণ আমাৰ হেয়াৰখিনিকো প্ৰটিনৰ বহুত দৰকাৰ আৰু এইটোতো মাহে মাহে কৰিয়ে থাকিব লাগে তেতিয়া বেছি বেলেগ একো ট্ৰিটমেণ্ট নোলোৱাকৈ হৈ যায় গতিকে মই স্পাটো কৰি ল'লোঁ আৰু আপোনালোকে কি ট্ৰিটমেণ্ট কৰে বাৰু চুলিখিনি ভাল হৈ থাকিবলৈ জনাবচোন উফ মাছ তেতিয়ালৈকে টোপনি আহি যায় মোৰ ইমান ভাল লাগে আৰু এইখিনিতে মই ষ্ট্ৰিং লগাই বহি আছোঁ আৰু আমাৰ মই এইখিনি টাইমত মোবাইল চোবাইল দি চাই আছোঁ আৰু বৰ যিহেতু হওক আৰু ইয়াত দেখিছে মই ৱাশ্ব কৰি আহি ল'লোঁ ইমান পাতলা লাগিছে আৰু দেখিছেনে চুলিখিনি ইমান ধুনীয়া হৈ গৈছে চুলিয়ে ভাল লাগে সময়ো হ'ল এইখিনিতে 6:30 বাজি গ'ল গতিকে ৰিময়ে ৱাশ্ব কৰি ল'লে জলদি আৰু দেৰি নকৰি আমি ৰুমৰ ফালে গৈ আছোঁ এতিয়া আৰু লগ পাইছোঁ আপোনালোকক নেক্সট এটা ভিডিঅ'ত চোৱা দিলে বাই বাই